কৈছোঁ এতিয়া আমাৰ গোটেই উজনি অসম আৰু উত্তৰ অসমৰ কৃষকে এতিয়া ৰাতি টোপনি নাই কাৰণ পথাৰ দ্বাৰা যদি নষ্ট হৈ গৈছে তেতিয়াহ'লে এজন কৃষকৰ বা এটা কৃষক পৰিয়ালৰ আগন্তুক বছৰটোৰ গোটেই অৰ্থনৈতিক ভেটিটো টচ নচ হৈ যাব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৰিছে এটা ষ্টেটমেণ্ট দিছে যে উজনি অসমত উত্তৰ অসমত বৰষুণ চৌব্বিছ পাৰ্চেণ্ট কমিছে তাৰমানে তেখেতে কি ক'ব বিচাৰিছে গোটেই দোষটো তাৰমানে বৰুণ দেৱতাৰ ওপৰত দিব বিচাৰিছে যে বৰষুণ কমি গৈছে বৰুণ দেৱতা প্ৰসন্ন হোৱা নাই গতিকে মই কি কৰিম সেইকাৰণে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছোঁ যে আপুনি হাৰিয়ানাৰ মুখ্যমন্ত্ৰীক ফোন কৰি সোধক যে হাৰিয়ানাত যদি এনেকুৱা খৰাং পীড়িত অঞ্চলত যেতিয়া ৰাইজ হাহাকাৰ হয় তেতিয়া হাৰিয়ানা চৰকাৰে কি কৰে পাঞ্জাৱ চৰকাৰৰ মুখ্যমন্ত্ৰীক আপুনি ফোন কৰি সোধক যে পাঞ্জাৱত যেতিয়া এনেকুৱা খৰাং কাণ্ড সেইবিলাক কৃষি প্ৰধান ৰাজ্য অসম এখন কৃষি প্ৰধান ৰাজ্য ইয়াৰ সত্তৰ শতাংশ মানুহ কৃষিজীৱী তে সত্তৰ শতাংশ মানুহৰ এটা বৃহত্তৰ অঞ্চল প্ৰায় চৈধ্যখন জিলাত আজি খৰাঙৰ মাজত কৃষক ৰাইজ ইমান পৰিচালিত হোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে এটা ষ্টেটমেণ্টৰ জৰিয়তে ক'ব বিচাৰিছে যে অসম এতিয়াও প্ৰাকৃতিকভাৱে কৃষিৰ ওপৰত নিৰ্ভৰশীল তেখেতে যে কৈ থাকে উন্নয়নৰ অনিৰুদ্ধ গতি তে উন্নয়নৰ অনিৰুদ্ধ গতিয়ে খেতিয়কৰ মাটিডৰা চুবকে কিয় পৰা নাই আৰু কিমান বছৰ বিজেপিৰ শাসনত ৰাখিলে খৰাঙত মানুহে বৰুণ দেৱতাক বাদ দি পেলাই খেতিডৰাক বৰ্তমান পৰিৱৰ্তিত পৰিস্থিতিত বিজ্ঞানসন্মত পদ্ধতিৰে নিজৰ খেতিডৰা উৰ্বৰা কৰি ৰাখিব পাৰিব তাৰ প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ ৰাইজৰ সন্মুখত ৰাখিলে ভাল হ'ব